Hello, welcome to the Aspire Academy. মই Sidhartha, মই তোমালোকৰ ফিজিক্স টিচাৰ। সো আজি এটা ইম্পৰ্টেণ্ট টপিক লৈ পেলাই আহিছোঁ। আজি হৈছে মেইন টপিকটো হৈছে আজি তোমালোকৰ লজ অফ মোশ্যন। আজি মেইন টপিকটো হৈছে লজ অফ মোশ্যন। সো আজি লজ অফ মোশ্যনৰ ওপৰত আজি আলোচনা কৰিম। সো মেইন টপিকটো হৈছে আজি লজ অফ মোশ্যন। লজ অফ মোশ্যন বুলি ক'লে আমি তাক নিউটনছ লজ অফ মোশ্যন বুলিও ক'ব পাৰোঁ বিকজ Newton gave this famous laws. This is Newton's laws of motion. Laws of motion. So Newton's laws of motion start কৰাৰ আগত তাত মেইন বস্তুটো হৈছে নিউটনছৰ কেইটা ল দিলে অলৰেডি নিউটন তিনিটা ল দিছিলে নিউটন ফাৰ্ষ্ট ল অফ মোশ্যন নিউটন ছেকেণ্ড ল অফ মোশ্যন এণ্ড নিউটন থাৰ্ড ল অফ মোশ্যন চ' নিউটনৰ মোশ্যন লজ অফ মোশ্যনৰ ওপৰত আমি আলোচনা কৰাৰ আগতে আমি ফ'ৰ্চৰ কনচেপ্টটো জানিব লাগিব হোৱাট ইজ কল্ড ফ'ৰ্চ ফাৰ্ষ্ট ফ'ৰ্চৰ কনচেপ্টটো আমি জানিব লাগিব কি হয় ফ'ৰ্চ ফ'ৰ্চটো হৈছে তোমাৰ কি হয় ফ'ৰ্চ হৈছে পুলিং এণ্ড পুচিং এন অবজেক্ট আমি যদি এটা বস্তুক টানো বা ঠেলোঁ সেইটো আমি কেনেকৈ টনা ঠেলাটো হ'ব সেইটো এটা ফ'ৰ্চৰ কনচেপ্ট বুলি আমি জানো আমি সৰু ক্লাছত আমি পঢ়ি আহিছোঁ যে নাইনতো পঢ়ি আহিছোঁ যে পুলিং এণ্ড পুচিং এন অবজেক্ট ইজ কল্ড ফ'ৰ্চ এটা পাৰ্টিকুলাৰ অবজেক্ট আমি যদি পুল আৰু পুছ কৰোঁ সেইটোক আমি কি কৰা বুলি ক'ম ফ'ৰ্চ এপ্লাই কৰা বুলি ক'ম হয় নাই সো ফ'ৰ্চ এপ্লাই কৰা বুলি কোৱাৰ কাৰণে আমাৰ হয়তো এইটো পুলিং এইটো ফ'ৰ্চৰ কনচেপ্ট এইটো নিউটনে এটা ফ'ৰ্চৰ কনচেপ্টটো বেলেগভাৱে এক্সপ্ৰেছ কৰিছে সেইটো আমি নিউটন ছেকেণ্ড লত আমি পঢ়িবলৈ পাম সো এতিয়া ফাৰ্ষ্টতে হ'ল নিউটন ছেকেণ্ড ল কৰাৰ আগত নিউটনৰ তিনিটা ল আছিলে নিউটনছ লজ অফ মোশ্যনৰ তিনিটা ল আছে এটা ল হৈছে নিউটনছ ফাৰ্ষ্ট ল অফ মোশ্যন নিউটনছ ফাৰ্ষ্ট ল অফ মোশ্যন লজ অফ মোশ্যন Number 2, Newton's second law of motion. Second law of motion. Next one is called Newton's third law of motion. So these are the three laws of motion. Newton's first law of motion, Newton's second law of motion and Newton's third law of motion. These are called Newton's. This is called Newton's laws of motion. So Newton laws of motion to start korilu je Newton's law gitar oporot explain korile. So ami eta ki kolu je law force ki bostu. So what is called force? Pulling and pushing of object. Ami jodi bostuk jodi tanu aru thelu hetu object to ki hobo hetu ami force apply kora boli kom. To tar pasot ami janibo lagibo je inertia bostu ki. What is called laws of inertia? So first of all, I mean Newton's first law of motion pale to kobo laws of inertia buli koy. Newton's first law to kobo laws of inertia. So laws of inertia. So inertia buli kole ki bujiba? Inertia it is an inherent property of the material by body by virtue of which it cannot change by itself or state of rest or uniform motion in a straight line is called inertia. Mane the কি কলে the a material body by virtue of which it cannot change itself or state of rest or uniform motion এটা পার্টিকুলার বডি এটাই কেতিয়া হি নিজে রেস্টত নাথাকে বা তাক আমি হি নিজে মুভমেন্ট নকৰে হেনেকুৱা ধৰণৰ বস্তুটোক আমি কম ইনাৰ্চিয়া সো ইনাৰ্চিয়া এটা লজ অফ ইনাৰ্চিয়া কি হ'ব এটা নিউটন ফাৰ্ষ্ট ল অফ মোশ্যনক আমি কি বুলি কম ইনাৰ্চিয়া ফাৰ্ষ্টতে আজি শিকিম নিউটনছ লজ অফ মোশ্যন নিউটনৰ লজ অফ মোশ্যনটোক আমি কি বুলি কওঁ ফাৰ্ষ্ট ল অফ মোশ্যনটোক laws of inertia বুলিও কওঁ so what is laws of inertia এতিয়া laws of inertia বুলি ক'লে inertiaৰ এক্সাম্পল দিবলৈ গ'লে ফৰ্মে কি হ'ব সাপোজ তুমি এখন বাছত বহি আছা বাছখনো ৰৈ আছে বহি আছে সাডেনলি ষ্টাৰ্ট দিলে কি হ'ব তুমি পিছফালে ব্যাকৱাৰ্ড ভাবে গুচি যাবা এনেকে তুমি বাছ এখনত বহি আছা সাডেনলি ষ্টাৰ্ট দিলে কি হ'ব তুমি পিছফালে গুচি যাবা না যাবা পিছফালে গুচি গ'লে কি হ'ল তোমাৰ পিছফালে গুচি গ'লা পিছফালে গুচি গ'লা কেলে সো কিয় পিছফালে গুচি গ'লা হেতু হৈছে সাপোজ তোমাৰ এটা বডিটো আমি বডিটো দুটা ভাগত বিভক্ত কৰিলো এটো হিউম্যান বি এটো আপাৰ বডি এটো লোৱাৰ বডি বুলি কম লোৱাৰ পাৰ্ট ওকে দুটা হৈছে এটা আপাৰ পাৰ্ট এটা লোৱাৰ পাৰ্ট সো আপাৰ পাৰ্ট আৰু লোৱাৰ পাৰ্ট সাপোজ এটা বাছখন তুমি বহি আছা সো বাছখন সাপোজ বহি আছা বহি থাকোতে কি হ'ল সাপোজ স্টাৰ্ট কৰি সাডেনলি স্টাৰ্ট হৈ গ'ল স্টাৰ্ট হলে কি হ'ল তলৰ বডিটো কি হ'ল মুভমেন্ট অৱস্থাত গুচি গ'ল বাট ওপৰৰ বডিটো হি ৰেষ্টতে থাকিব বিচাৰিব সো এফালে হি মুভ ব্যাকৱাৰ্ড বুজি পালানে
মানে কি সাপোজ বাছখনে ষ্টাৰ্ট কৰিলে যে সাডেনলি ষ্টাৰ্ট কৰিলে কি হ'ব তোমাৰ তো ব্যাকৱাৰ্ড হৈ গ'লা তুমি ব্যাকৱাৰ্ড মোশনত গুচি গ'লা কেলে গুচি গ'লা বিকজ ওপৰৰ তলৰ বডিটো তোমাৰ মুভমেণ্টত গুচি গ'ল আৰু ওপৰৰ বডিটো ৰেষ্টতে আছিল প্ৰথমতে ৰেষ্টত হিহঁতে ৰেষ্টত থাকিলে সি ৰেষ্টতে থাকিব বিচাৰিব সেইটো কাৰণে কি হৈ গ'ল হি টু মুভ ব্যাকৱাৰ্ড সো আনাদাৰ আৰু এটা এক্সাম্পল দিওঁ সাপোজ তুমি বাছখনত গৈ আছা ই গৈ আছে বাছখন গৈ আছে সাডেনলি হি ব্ৰেকটো ষ্টপ ৰখাই দিলোঁ ব্ৰেক মাৰি দিলে কি হ'ব তুমি মুভ ফৰৱাৰ্ড হ'বা হয় নহয় ব্ৰাজাৰ ব্ৰেক মাৰি দিলে কি হ'ব ব্ৰেক মাৰি দিলে কি হ'ল তুমি মুভ ফৰৱাৰ্ড হ'বা মুভ ফৰৱাৰ্ড কেলে হ'ল অলৰেডি দিছ ইজ আপাৰ পাৰ্ট এটা আপাৰ পাৰ্ট এইটো লোৱাৰ পাৰ্ট আছে চ' আপাৰ পাৰ্ট আৰু লোৱাৰ পাৰ্টটোত কি থাকিব তোমাৰ গাড়ীখনৰ লগত তুমি টাচ হৈ থাকে ডাইৰেক্ট টাচ হৈ থাকিলে কি হ'ল তোমাৰ যেতিয়া তুমি গৈ থাকিবা তেতিয়া চব গোটেই বডিটো মুভমেণ্টত হৈ আছে যেতিয়া তোমাৰ ব্ৰেক মাৰি দিয়াৰ লগে লগে কি হ'ল লোৱাৰ পাৰ্টটো ৰেষ্ট পজিশ্যন আহিবলৈ চেষ্টা কৰিব বাট আপাৰ পাৰ্টটো তোমাৰ সদায় মুভমেণ্টত আছিলে নাই সেইকাৰণে মুভ ফৰৱাৰ্ড বুজিলা চ' এইটো হৈছে তোমাৰ সেইটোকেইটা হৈছে লজ অফ ইনাৰ্চিয়াৰ এক্সাম্পল সাপোজ আৰু এটা এক্সাম্পল আছে সাপোজ এটা বিকাৰ ল'লা বিকাৰত পানী অলপ লৈ ল'লা চব চপিকে ওপৰত এখন ডাঠ কাগজ দিলা বিকাৰটোৰ মুখত ডাঠ কাগজ এখন দিলা এই ডাঠ কাগজৰ ওপৰত তুমি কইনছ এটা থৈ দিছা ওকে থৈ দিছা সাডেনলি তুমি কি কৰিলা তোমাৰ ডাঠ কাগজখন হঠাৎ টানি আনিলা তো কি হ'ব তোমাৰ ওপৰত থকা তুমি যিটো কইনছ আছিলে সেই কইনছটো কি হৈ যাব তলত পৰি যাব মানে কি বুজি পালা তাৰ কাৰণে সি সদায় ৰেষ্টত আছিলে চ' সি ৰেষ্টতে থাকিব পাৰিব বিচাৰিব হয় নাই সাডেনলি কিন্তু সি লগতে কাগজখন লগতো গুচি নগ'ল বিকজ সেইটো কাৰণে কি কয় এইটো লজ অফ ইনাৰ্চিয়া এটা তোমাৰ এক্সাম্পল চ' আৰু এটা হৈছে তোমাৰ ট্ৰী আছে ট্ৰীত তোমাৰ গছ এজোপা আছে গছজোপা তুমি সাধাৰণতে জোৰকৈ জোকাৰি দিলা তাত কি হ'ল তোমাৰ পাতবোৰ তললৈ সৰি পৰিলে মানে কি এইটোতে ওৱান কাইণ্ড লজ অফ ইনাৰ্চিয়া সি পাতবোৰ ৰেষ্টত আছিলে ছিঙি গ'ল কিন্তু সি নিজৰ ৰেষ্টত থাকিব বিচাৰিব সেইখন তললৈ পৰি গ'ল তাৰপিছতে আগৰ গৰমৰ দিনত ঠাণ্ডাৰ দিনত কি হয় আমাৰ কম্বলবোৰ কি হয় আমাৰ মাহঁতে কি কৰে ৰ'দত দিবলৈ চেষ্টা কৰে ৰ'দত দিলে এডাল ডাঙৰ লাঠিৰে কম্বলখনত মাৰে নে নামাৰে জোৰে বিকজ তাৰ পৰা ধূলি মাকতিবোৰ যাতে আঁতৰাই দিয়ে সেই ধূলি মাকতিবোৰ যেতিয়া মাৰি দিয়ে এইটো গুড এক্সাম্পল অফ লজ অফ ইনাৰ্চিয়া মানে কি তাত থকা ধূলি মাকতিবোৰ সদায় তললৈ পৰি যায় যাতে চ' সেইটো কাৰণে কি কৰে দিছ লজ অফ ইনাৰ্চিয়া চ' দিজ আৰ কল ইনাৰ্চিয়া লজ অফ ইনাৰ্চিয়াৰ এটা এক্সাম্পল চ' এইটো নিউটনছ লজটোৰ ফাৰ্ষ্ট ল অফ মোশ্যনৰ এইবোৰ এক্সাম্পল ত' লজ অফ ইনাৰ্চিয়া দে আৰ থ্ৰী টাইপছ অফ লজ অফ ইনাৰ্চিয়া দেট ইজ কল ইনাৰ্চিয়া of rest another one next one is called inertia of motion and third one is called inertia of direction so inertia of rest there are three types of inertia of rest inertia of motion and inertia of direction so এইকেইটা হৈছে তোমাৰ মানে তোমাৰ ইনাৰ্চিয়াৰ ভাগ so inertia of rest inertia of motion and inertia of direction so এটা inertia of rest বুলি কি কম inertia of rest মানে কি যদি এটা পাৰ্টিকুলাৰ বডি এটা সদায় ৰেষ্টত থাকে সি সদায় ৰেষ্টত থাকিব বিচাৰিব যেনেকৈ মই অলৰেডি তোমাৰ বাছৰ এক্সাম্পলটো দিলোঁ তো বহি আছিলা সাডেনলি বাছখন মুভ কৰি দিলে ই তললৈ পিছফালে গুচি গ'ল এইটো ইনাৰ্চিয়া অফ ৰেষ্টৰ তোমাৰ এক্সাম্পল তাৰপিছত নেক্সট আহিলে ইনাৰ্চিয়া অফ মোশ্যন কি হয় ইনাৰ্চিয়া অফ মোশ্যন কি হ'ব ছাপ'জ তুমি গাড়ীখনত গৈ আছা ড্ৰাইভাৰটোৱে ড্ৰাইভাৰটোৱে ব্ৰেক মাৰি দিলে কি হ'ব তুমি মুভ ফৰৱাৰ্ড হ'বা মানে কি ইনাৰ্চিয়া অফ মোশ্যন মানে কি তুমি মুভমেণ্ট কৰি আছিলা সাডেনলি তোমাৰ ৰখি গ'ল কিন্তু তুমি নিজৰ পাপাৰ পাৰ্টটোৱে সদায় মুভ কৰিব বিচাৰিব সেইকাৰণে তুমি আগফালে হাউলি যোৱা চ' এইটো হৈছে ইনাৰ্চিয়া অফ মোশ্যন মানে কি যদি এটা বস্তু এটা সদায় গৈ থাকিলে সি নিজে গৈয়ে থাকিব বিচাৰিব আনটিল এণ্ড আনলেছ উই কেনট এপ্লাই দ্য এক্সটাৰ্নেল এজেঞ্চি আৰু যদি সদায় ৰেষ্টত থাকে সি সদায় ৰেষ্টত থাকিব বিচাৰিব নেক্সট হ'ল তোমাৰ ইনাৰ্চিয়া অফ ডাইৰেকশ্যন মানে কি ছাপ'জ তুমি ডাইৰেকশ্যন এটা চেঞ্জ ছাপ'জ এটা তুমি মানে হিলি এৰিয়াত গৈ আছা এনেকুৱা কাৰ্ভি ৰোডত গৈ আছা এই ৰাস্তাটো ছাপ'জ এনেকুৱা ৰাস্তাত তোমাৰ গাড়ীখন গৈ আছে এনেকৈ গাড়ীখন গৈ আছে হিলি এৰিয়াত গৈ ছাপ'জ তোমাৰ টাৰ্ণ ল'লে কি হয় তোমাৰ ডাইৰেকশ্যনত তোমাৰ নিজৰ যিটো ডাইৰেকশ্যন তুমি ছাপ'জ গাড়ীখনত গৈ আছা তোমাৰ গাড়ীখন টাৰ্ণ লৈ পাছত এনেকৈ গুচি গ'ল আকৌ টাৰ্ণ লৈ এনেকৈ যাব লওঁতে তুমিও কি একেবাৰে এনেকৈ তাহাঁতৰ গাড়ীৰ মতে তুমি টাৰ্ণ নোলোৱা নহয়
তোমাৰ নিজৰ বডিটোৱে কি কৰে তুমি যিটো টাৰ্ণ লৈছিলে সেই ডাইৰেকশ্যনতে যাবলৈ চেষ্টা কৰে মানে তুমি যদি এনেকৈ টাৰ্ণ লৈছিলা ই যদি এনেকৈ গুচি আহে তোমাৰ ডাইৰেকশ্যনটো এইফালে হৈ যাব তুমি যদি এনেকৈ গুচি আহা তাৰ ডাইৰেকশ্যনটো এইটো ডাইৰেকশ্যন হৈ যাব তো এনেকৈ গুচি গ'লে তোমাৰ ডাইৰেকশ্যনটো এনেকৈ চ' ডাইৰেকশ্যন দিছ ইজ কল্ড ইনাৰ্চিয়া অফ ডাইৰেকশ্যন বুলি ক'ব পাৰি এতিয়া বুজি পালানে চ' দিছ ইজ কল্ড ইনাৰ্চিয়া অফ ৰেষ্ট ইনাৰ্চিয়া অফ মোশ্যন এণ্ড ইনাৰ্চিয়া অফ ডাইৰেকশ্যন চ' এইবোৰে কি হৈছে নিউটনছ ফাৰ্ষ্ট ল' ওপৰত কৰে এইটো হৈছে নিউটনছ ফাৰ্ষ্ট ল' নিউটন ফাৰ্ষ্ট লটো কি বুজ এক্সপ্ৰেছ কৰে নিউটন ফাৰ্ষ্ট লটোৱে কি এক্সপ্ৰেছ কৰে এভৰিবডি কণ্টিনিউছ ইজ ইট ইজ ইউনিফৰ্ম ৰেষ্ট অৰ ইউনিফৰ্ম মোশ্যন আনটিল এণ্ড আনলেছ উই কেনট এপ্লাই দ্য হোৱাট এক্সটাৰ্নেল এনাৰ্জি মানে নিউটন ফাৰ্ষ্ট লটোৱে কি বুজাইছে যদি তুমি এটা পাৰ্টিকুলাৰ বডি এটা এইটো ৰেষ্টত থাকিলে সদায় সেই ৰেষ্টতে থাকিব বিচাৰিব বা মুভ কৰিলে সদায় মুভে কৰিব বিচাৰিব আনটিল এণ্ড আনলেছ উই কেনট এক্সটাৰ্নেল এজেঞ্চি আমি যেতিয়ালৈকে আমি তাৰ এক্সটাৰ্নেল ফ'ৰ্চ বা এক্সটাৰ্নেল এজেঞ্চি এপ্লাই নকৰোঁ তেতিয়ালৈকে সি সদায় ৰেষ্টত থাকিব বিচাৰিব আৰু গতি কৰিলে বা মুভ কৰিলে সি মুভে কৰিব বিচাৰিব সেইটো হৈছে নিউটন ফাৰ্ষ্ট ল অফ মোশ্যনৰ ডেফিনেশ্যন আৰু নিউটন ফাৰ্ষ্ট ল অফ মোশ্যনৰ ডেফিনেশ্যন আৰু তাৰ কি আমি এক্সাম্পলখিনি তুমি অলৰেডি তোমাক এক্সপ্লেইন কৰিলোঁ দিছ ইজ কল্ড লজ অফ ইনাৰ্চিয়া আৰু বহুত ধৰণৰ আছে তোমাৰ এক্সাম্পল মই পিছত ক'ম তো আজি তোমাৰ নিউটনছ ফাৰ্ষ্ট ল অফ মোশ্যনৰ ওপৰত তোমালোকৰ এইখিনি এক্সপ্লেইন কৰিলোঁ চ' নিউটনছ ফাৰ্ষ্ট ল অফ মোশ্যন এইটোৱে হয় চ' নেক্সট হ'ল নিউটনছ কি হ'ব ছেকেণ্ড ল অফ মোশ্যন নেক্সট হ'ল নিউটনছ ছেকেণ্ড ল অফ মোশ্যন চ' নিউটন ছেকেণ্ড ল অফ মোশ্যনটো ক'ৰ পৰা আহিব এতিয়া নিউটন ছেকেণ্ড ল অফ মোশ্যনটো ষ্টাৰ্ট কৰাৰ আগতে তোমালোকক আমি এটা নতুন এটা কনচেপ্ট দিওঁ সেইটো হৈছে মমেণ্টামৰ কনচেপ্ট চ' কি বস্তুটো মমেণ্টাম মানে লিনিয়াৰ মমেণ্টাম বুলি এটা কনচেপ্ট আছে লিনিয়াৰ মমেণ্টামক আমি কিৰে লিখোঁ স্মল লেটাৰ পিৰে লিখোঁ চ' লিনিয়াৰ মমেণ্টাম মানে কি ইট ইজ এ প্ৰডাক্ট অফ মাছ ইনটু ভেলচিটি মাছ আৰু ভেলচিটিক যদি আমি মাল্টিপ্লাই কৰোঁ সেইটো হৈ যাব মমেণ্টাম পি ইজ ইকুৱেল টু আমি কি লিখিম এম ভি এইটো হৈছে লিনিয়াৰ মমেণ্টাম বা মমেণ্টামৰ ফৰ্মুলা অ'কে বুজি পাইছা কথাখিনি চ' লিনিয়াৰ মমেণ্টাম বুলি ক'লে কি বুজি পা প্ৰডাক্ট অফ মাছ ইনটু ভেলচিটি চ' মমেণ্টামৰ এছ আই ইউনিট কি হ'ব মমেণ্টামৰ এছ আই ইউনিট হ'ব কিমান পি ইজ ইকুৱেল টু হোৱাট এম ভি চ' এমৰ জেগাত কি লিখিব পাৰোঁ কেজি ভেলচিটিৰ জেগাত ভেলচিটি এছ আই ইউনিট কিমান মিটাৰ পাৰ ছেকেণ্ড চ' কেজি মিটাৰ পাৰ ছেকেণ্ড ইজ কল এছ আই ইউনিট অফ মমেণ্টাম মানে কেজি মিটাৰ পাৰ ছেকেণ্ড এইটো হৈছে মমেণ্টামৰ এছ আই ইউনিট অ'কে এইটো বুজি পালা চ' মমেণ্টাম বুলি ক'লে তোমালোকৰ বহুত আছে তোমাৰ মমেণ্টাম বুলি তোমাৰ মমেণ্টাম যে ইজ এ কোৱান্টিটি বা পজেছ বাই বডি অৰ ইট ইজ ইকুৱেল টু দ্য প্ৰডাক্ট অফ মাছ ইনটু ভেলচিটি চ' প্ৰডাক্ট অফ মাছ ইনটু ভেলচিটি যদি কৰোঁ সেইটো ক'ব মমেণ্টাম অ'কে চ' এতিয়া মমেণ্টামটোৰ আমি নিউটন ছেকেণ্ড ল বুজোৱাৰ আগতে মমেণ্টামৰ কনচেপ্টটোৱে বহুত ইম্পৰ্টেণ্ট সেই কনচেপ্টটো তোমালোকে গম পালা মমেণ্টাম মানে কি প্ৰডাক্ট অফ মাছ ইনটু ভেলচিটি মানে মাছ এটা আছে মাছটোৰ লগত যদি ভেলচিটি সেই মাছটো যদি এটা পাৰ্টিকুলাৰ ভেলচিটিত মুভ কৰি আছে সেই ভেলচিটিৰ লগত আমি যদি মাছটো মাল্টিপ্লাই কৰি দিওঁ এটা নতুন এটা প্ৰডাক্ট এটা পাম নতুন এটা কোৱান্টিটি পাম সেই কোৱান্টিটিটোক আমি কি বুলি কওঁ মমেণ্টাম বুলি কওঁ মনত ৰাখিবা এইটো বস্তু একো সেইটো তেনেই সাধাৰণ বস্তু এইখিনি বস্তু মনত ৰাখিবা অ'কে চ' নেক্সট আহিলে নেক্সট বস্তুটো হৈছে তোমাৰ নিউটন ছেকেণ্ড ল অফ মোশ্যন তো নিউটন ছেকেণ্ড ল অফ মোশ্যনটো মমেণ্টামটো কৰাৰ পাছতহে আমি শেষ কৰিব পাৰিম এতিয়া নিউটন ছেকেণ্ড ল অফ মোশ্যনটো ডাইৰেক্ট মই ক'ম নিউটন ছেকেণ্ড ল অফ মোশ্যনটো হৈছে ৰেট অফ চেঞ্জ অফ মমেণ্টাম ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য ফ'ৰ্চ এপ্লাইড মানে বুজি পালানে যদি আমি ৰেট অফ চেঞ্জ অফ মমেণ্টাম ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য ফ'ৰ্চ এপ্লাইড মানে যদি এটা পাৰ্টিকুলাৰ বডি এটাক আমি ফ'ৰ্চ এপ্লাই কৰোঁ তেতিয়া কি হ'ব সেই পাৰ্টিকুলাৰ বডিটোৰ ৰেট অফ চেঞ্জ অফ মমেণ্টামৰ লগত সমান মানে কি ৰেট অফ চেঞ্জ অফ মমেণ্টামৰ ৰেট বুলি ক'লে কি ক'বা মমেণ্টাম ডিভাইডেড বাই টাইম চেঞ্জ ইন মমেণ্টাম ডিভাইডেড বাই টাইম বুজি পাইছেনে চ' এইটো হৈছে মমেণ্টামৰ ৰেট অফ চেঞ্জ অফ মমেণ্টাম ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য ফ'ৰ্চ এপ্লাইড এইটো আমি তাক এটা এক্সপ্ৰেছন কৰিম কি হ'ব এক্সপ্ৰেছ কৰিলে তাক তোমাক কেনে লিখিম দ্য ৰেট অফ চেঞ্জ অফ মমেণ্টাম the rate of change of momentum is directly proportional to
directly proportional to the force applied by applied force লিখিব পাৰা applied force এটো হৈছে নিউটন সেকেন্ড ল অফ মোশনৰ তোমাৰ এটো কি statement তো rate of change of momentum is directly proportional to the তোমাৰ কি applied force তাক আমি এটা ম্যাথমেটিক্যালি কেনে এক্সপ্ৰেছ কৰিব পাৰো তো আমি এটা কেনে ম্যাথমেটিক্যালি কেনে এক্সপ্ৰেছ কৰো নিউটন সেকেন্ড ল অফ মোশনক আমি ম্যাথমেটিক্যালি কেনে এক্সপ্ৰেছ কৰিম সো নিউটন সেকেন্ড ল অফ মোশনক ম্যাথমেটিক্যালি এক্সপ্ৰেছ কৰিবলৈ হলে ফাৰ্ষ্টতে আমি জানো যে the linear momentum কথাটো আহিব ফাৰ্ষ্টতে the linear momentum will be what মানে এটা পার্টিকুলার বডি এটা মাস m ই v ভেলোসিটি মুভ কৰি আছে তেতিয়া কি হ'ব লিনিয়ার মোমেন্টাম কি হ'ব p = হ'ব m * v সো এটো ইকুয়েশন নম্বৰ আমি 1 কৰিলো সো ইকুয়েশন নম্বৰ 1 টুক আমি কি কৰিম এ ডিফারেন্সিয়েট কৰি দিম উইথ ৰেসপেক্ট টু টাইম t সো differentiating equation 1 with respect to keholor cream with respect to time t with respect to time t আমি differentiate করিম মানে কি হবো dp by dt is equal to কি হবো m dv by dt হবো হবো না হবো বা আমি এনেকেও লিখিব পাৰো dp by dt এক সেকেন্ড dp by dt differentiate কৰিলো or ddt of mv differentiate কৰিলো both side তো এটো আমি কি লিখিব পাৰো dp by dt is equal to m dv by dt okay so m dv by dt so m dv by dt যদি হয় so আমি এটা কি লিখিব পাৰো আমি অ্যাসিলারেশন মানে কি জানো velocity by time or আমি কি লিখিব পাৰো dv by dt লিখিব পাৰো change in velocity divided by time so এটা আমি কি লিখিব পাৰো dp by dt is equal to what m a so this is equation number 1 বুলি ধৰি ললা বুজি পাইছা না বস্তুটো কেনে কৰিলো তো লিনিয়ার মোমেন্টাম is equal to what p is equal to mv তা ইকুয়েশন 1 টুক আমি উইথ রেসপেক্ট টু ওয়ান টাইম আমি এটা ডিফারেন্সিয়েট কৰিলো তো dp by dt ddt of mv so mv যদি হয় কি হ'ব dp by dt is equal to m dv by dt और dv by dt মানে কি হৈছে তোমাৰ কি ma হৈ গল সো নেক্সট আমি এখিনিতে গুটেখিনি হেক কৰি দিছো কৰি পেলাই সো এতিয়া আমি এটো এক্সপ্ৰেছনটো আমি পুৰা কেনে কৰিম সো অ্যাকর্ডিং টু নিউটন সেকেন্ড ল অফ মোশন কি অলরেডি মই তোমালোকক কৈ আইছো অ্যাকর্ডিং টু নিউটনস সেকেন্ড ল নিউটন সেকেন্ড ল মতে কি হয় নিউটন সেকেন্ড ল মতে কি হয় আমি জানো অ্যাপ্লাইড ফোর্স ইজ ইকুয়াল টু হোয়াট আমি জানো যে applied force already মই কৈ আইছো applied force is equal to what rate of change of or rate is equal to হয় proportion to rate of change of momentum আমি জানো না জানো rate of change of momentum আমি অলরেডি কৈ আইছিলো মানে তোমার নিউটন সেকেন্ড ল the rate of change of momentum is directly proportional to the force applied so force applied is proportional to rate of change of momentum so আমি কি লিখিব পাৰো ইয়াৰ পৰা আমি কি লিখিব পাৰো so f applied force তো আমি f directly proportional to what rate of change of momentum means dp by dt so dp by dt or আমি কি জানো rate of change of f is proportional to what আমি dp by dt is আমি কি জানো ma because আমি কি পালো from equation 1 equation 1 পৰা আমি কি লো f is proportional to ma so f is equal to কি হ'ব এটা constant k ma আমি কনসিডার কৰো k ma so now after that k to is a constant k value to আমি যদি 1 বুলি লিখো k value যদি আমি 1 লিখো if k is equal to 1 then force is equal to কি হৈ যাব mass into acceleration so this is the famous force formula f is equal to ma f is equal to ma to তাৰ পৰা আহিলে so গম পালা নহয় এটো হৈছে তোমাৰ expression for মানে mathematical expression for our Newton second law of motion Newton second law of motion তো আমি এনেকে এক্সপ্ৰেছ কৰিব পাৰো বুজি পালা নে কেনে কৰিছো
The linear momentum to কি হল p is equal to mv বুলি জানো তো p is equal to mv টোক আমি ফাৰ্ষ্টতে ডিফাৰেন্সিয়েট উইথ ৰেসপেক্ট টু টাইম কৰিছো ওকে ডিফাৰেন্সিয়েট উইথ ৰেসপেক্ট টু টাইম কৰাৰ পাছত আমি কি পালো dp/dt is equal to ma সো এটো তাক আমি ইকুৱেশ্যন নম্বৰ 1 বুলি কনসিডাৰ কৰিলো তাৰ পাছত আমি কি জানো এতিয়া প্ৰথমতে আমি কি কৰিলো অকল মোমেন্টামৰ কামখিনি কৰি ললো তাৰ পাছত আমি কি জানো নিউটন অ্যাকৰ্ডিং টু নিউটন সেকেন্ড ল অফ মোশন এই নিউটন সেকেন্ড ল অফ মোশনৰ মিনিং টু কি আছিল যে ৰেট অফ চেঞ্জ অফ মোমেন্টাম ইজ ডাইৰেক্টলি প্ৰপৰচনেল টু দা ফোৰ্স এপ্লাইড সো এতিয়া ফোৰ্স এপ্লাইড ইজ প্ৰপৰচনেল ৰেট অফ চেঞ্জ অফ মোমেন্টাম লিখিব পাৰো তাৰ পা কি লিখিলো f is proportional dp/dt yes তোমালোকে বুজি পাইছা চাগে সো f is proportional ma তুমি সুধিব পাৰা ma টো কৰ পৰা আহিলে বিকজ ইকুৱেশ্যন নম্বৰ 1 টো কনসিডাৰ কৰিলো dp/dt মানে ma সো আমি ma ভ্যালুটো বহাই দিছো সো kf is equal to kma সো f is equal to ma তো মেইন ফৰ্মুলাটো আমি উলালে সো এটা আমি কি লিখিলো যে অ্যাকৰ্ডিং টু নিউটন সেকেন্ড ল অফ মোশন আমি কি পালো ফোর্স ইজ ইকুৱেল টু প্ৰডাক্ট অফ মাস ইনটু এক্সিলাৰেশন এতিয়া আমি অলৰেডি সৰু ক্লাছত কি পাইছিলো ফোর্সৰ মানে ডেফিনেশন পুলিং আৰু পুশিং যদি এটা পাৰ্টিকুলাৰ বডি এটাক আমি টানি দিও বা ঠেলি দিও হেতু আমি ফোর্স এপ্লাই কৰা বুলি কওঁ কিন্তু অ্যাকৰ্ডিং টু এতিয়া তোমালোকৰ তাৰ ডেফিনেশনটো চেঞ্জ হ'ব বিকজ এটা হায়াৰ ষ্টাডিত তুমি ফোর্সটো বা টনা ঠেলা বুলি ক'ব নোৱাৰা বুজি পাইছা না এটা তুমি তাক কি কবা ম্যাথমেটিক্যালি তাক আমি এক্সপ্ৰেছ বিলিভ কৰিম ফোর্স ইজ ইকুৱেল টু প্ৰডাক্ট অফ মাস ইনটু এক্সিলাৰেশন মাস আৰু এক্সিলাৰেশনৰ প্ৰডাকশনটোৱে হৈছে তোমাৰ ফোর্স আৰু তুমি তাক নিউটন সেকেন্ড ল হিচাপে কি ক'ব পাৰা ৰেট অফ চেঞ্জ অফ মোমেন্টাম ইজ ডাইৰেক্টলি প্ৰপৰচনেল টু ফোর্স এপ্লাই সো এটা ফোর্স টু আমি উলিয়ালো ফোর্স টু হৈছে প্ৰডাক্ট অফ মাস ইনটু এক্সিলাৰেশন সো এটা কি কম এটা কি হ'ব ফাৰ্ষ্টতে প্ৰথমতে এটা কি লিখিম ফোর্সৰ SI ইউনিট কি হ'ব SI unit of force so SI unit of force to কিমান আমি force is equal to আমি কেনেকৈ উলিয়াও ইউনিট বোৰ কেনেকৈ উলিয়াই force is equal to ma m মানে কি মাসৰ ইউনিট কি হয় kg acceleration ইউনিট কি হয় মিটাৰ পাৰ সেকেন্ড স্কয়াৰ so kg মিটাৰ পাৰ সেকেন্ড স্কয়াৰ হৈছে SI unit of force but kg meter per second square টোক আমি আৰু কেনেকৈ লিখিব পাৰো নিউটন বুলি কওঁ ইট ইজ কালেক্টিভলি নন এজ নিউটন n so SI unit of force is equal to নিউটন বুলি আমি ক'ব পাৰো ওকে so আৰু এটা বস্তু আছে SI unit ক'লো এটা CGS টো কোৱা CGS unit of force কি হ'ব unit of force কি হ'ব CGS unit of force already same formula to likhi loa F is equal to any ma so massor CGS unit kiman gram acceleration unit CGS unit kiman centimeter per second square so a gram centimeter per second square to ki kohobo dyne dyn or dyn boli likhibo paro so এটা আমি দুটা ইউনিট পালো এটা ইউনিট পাইছো SI unit is equal to what নিউটন আৰু CGS unit to কি হৈছে ডাইন বুলি লিখিব পাৰো সো SI unit আৰু CGS unitৰ কথাটো আমি পঢ়িলো ওকে নেক্সট হল the relationship between এটাৰ বস্তুটো আছে ৰিলেশনশিপ কি হ'ব ৰিলেশনশিপ between নিউটন আৰু ডাইনৰ মাজত কি হ'ব ৰিলেশনশিপ between নিউটন এন্ড ডাইনৰ মাজত ৰিলেশন টু কি হেটো আহি থাকে মই লিখি দিছো নিউটন এন্ড ডাইন তো ৰিলেশনশিপ বিটুইন নিউটন এন্ড ডাইনৰ মাজত ৰিলেশন টু কি হ'ব সো এটা 1 নিউটন ইজ ইকুৱেল টু আমি কি লিখিব পাৰো 1 নিউটন ইজ ইকুৱেল টু 1 কেজি মিটাৰ পাৰ সেকেন্ড স্কয়াৰ বুলি আমি লিখিব পাৰো 1 কেজি মিটাৰ পাৰ সেকেন্ড স্কয়াৰ বুলি আমি লিখিব পাৰো so 1 kg meter per second square বুলি লিখাৰ পাছত আমি ইয়াক কি লিখো এটা আমি ইয়াক ডাইনলে কনভাৰ্ট কৰি আছো so ডাইনলে CGS ত কনভাৰ্ট কৰি আছো so kg টো আমি CGS ত নিলে কি লিখিম 1000 গ্রাম হবনে তো 1 kg is equal to what 1 kg is equal to কি হয় 1000 গ্রাম so হেতু কাৰণে তাত 1000 গ্রাম লিখিলো so next হ'ব কি হয় into মিটাৰ আছে how many meter is equal to 1 how many centimeter is equal to 1 meter কিমান সেন্টিমিটার 1 মিটার হয় 100 সেন্টিমিটার so 100 সেন্টিমিটার লিখা because 1 meter is equal to what 100 centimeter so second to second square হৈ যাব okay so after that এটো আমি কি লিখিব পাৰো 10 to the power 3 gram into 10 to the power 2 centimeter per second square তো after plus কৰিলে কি হ'ব 10 to the power 5 gram centimeter
per second square. So gram centimeter per square to আমি কি বুলি কৰো ডাইন বুলি লিখিব পাৰো সো বুজিলানে নাই সো এতিয়া আপা কি বুজি পালা 1 নিউটন is equal to 10 to the power 5 ডাইন সো এটো আছে expression so এটো আছে relationship between newton and dyne এটো হঠাই মনত ৰাখিবা কথাটো newton and dyne or relationship to এটো okay so ইয়াৰ পাছত মেইন বস্তু কেটামান আমি আলোচনা কৰিম ইউনিট বহুতৰ কিছুমান ইউনিট আছে সো যেনেকৈ এটো অ্যাবসলিউট ইউনিট কিটা গম পালা নেক্সট আছে গ্ৰেভিটেশনাল ইউনিট অফ ফোর্স আৰু কিছুমান আছে গ্ৰেভিটেশনাল unit of force gravitational unit of force কি হয় gravitational unit of force so gravitational unit of force আমি যদি উলিয়াব যাও ফার্স্টতে gravitational unit of force তো কি হ'ব due to gravity ইটাক তোমাৰ তাৰ যদি ফোর্স তো যদি 1 কিলোগ্রাম ওয়েট হয় তো gravitational unit of force হৈছে 1 kg weight বুলি লিখে 1 kg weight তো 1 kg weight মানে কিমান or 1 kg f বুলি লিখা so 1 kg f 1 kg weight মানে হল 9.8 নিউটন মানে এটা পার্টিকুলার বডি এটা সাপোজ তললে পৰি আহিছে ডিউ টু গ্ৰেভিটি ওকে ইয়াৰ মাস কিমান হ'ব থাকিব মাস আৰু এসিলাৰেশন ডিউ টু গ্ৰেভিটি কিমান হ'ব 9.8 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ এটো হঠাই হয় তললে যদি পৰি আহে তা গ্ৰেভিটিটো সো 9.8 নিউটন হৈ যাব ওকে সো এটো কয় গ্ৰেভিটেশনাল ইউনিট অফ ফোর্স সো SI গ্ৰেভিটেশনাল ইউনিট অফ ফোর্স তো হৈছে এটো নেক্সট CGS কি হ'ব CGS 1 gram weight or 1 gram GMF gram F so এটো কি হ'ব 980 কি হ'ব ডাইন সো এইগিটা বস্তু তোমালোকে মনত থবা এটো এইগিটা মেইন বস্তু এইগিটা মনত থলে হৈ গল আৰু বেলেগ নালাগে সো এইখিনি হৈছে তোমাৰ মেইন বস্তু বুজি পালা সো এতিয়া এটো হৈছে গ্ৰেভিটেশনাল ইউনিট অফ ফোর্স সো গ্ৰেভিটেশনাল ইউনিট অফ ফোর্স তুক আমি এনেকে এক্সপ্লেইন কৰিব পাৰো সো ইয়াৰ পাছত এতিয়া নিউটন ফার্স্ট ল অফ মোশন টু কম পালো নিউটন ফার্স্ট ল অফ মোশনৰ কথা আমি অলৰেডি কৰলো নিউটন ফার্স্ট ল কলো নিউটন সেকেন্ড ল কলো নিউটন ফার্স্ট ল নিউটন সেকেন্ড ল এন্ড নিউটন থার্ড ল তো আমি নেক্সট ক্লাসত আলোচনা কৰিম আজি নিউটন ফার্স্ট ল সেকেন্ড ল খিনিকে আলোচনা কৰি ললো তা নিউটন ফার্স্ট ল সেকেন্ড ল খিনি যদি বুজি পালা সো এই গুটে ফৰ্মুলা খিনিৰ পৰা আমি কেটামান বস্তু গম পালো কি বস্তু ফৰ্মুলা গম পালো এতিয়া আমাৰ ব্রিফলি যদি আমি বস্তু এটা কওঁ তা কি বুলি কম ফার্স্টতে এক নম্বৰ কি হ'ব লিনিয়াৰ মোমেন্টামৰ ইকুৱেশন আমি কি পালো লিনিয়াৰ মোমেন্টাম ইজ ইকুৱেল টু হোৱাট momentum is equal to আমি কি পালো p is equal to what mv okay number 2 কি পালো according to Newton's second law of motion কি পালো মথবা linear momentum মানে p into mv according to Newton's second law second to কি পালো according to Newton's second law of motion Newton's second law of motion according to Newton's second law of motion কি জানো already আকৌ এবাৰ মই তোমালোকক কৈ দিছো applied force is equal to what applied force is equal to rate of change of momentum এটো পাইছিলো rate of change of momentum মানে আমি এনেকৈ লিখিব পাৰো f is equal to dp by dt আৰু কি লিখিব পাৰো ma বুলিও লিখিব পাৰো আৰু কি লিখিব পাৰো m v - u divided by t হ'ব না হ'ব এনেকৈ কি লিখিব পাৰো m into v - u divided by t যদি লিখো এটোক আমি কি বুলি লিখিব পাৰো মাস ইনটু এক্সিলাৰেশন সো এইগিটা ফৰ্মুলা তোমালোকে এইগিটা বস্তু জানিব লাগিব আৰু কেটামান বস্তু কি আছিল 1 নিউটন ইজ ইকুৱেল টু কিমান পালো আমি 10 টু দি পাৱাৰ 5 ডাইন এবু বস্তু মত থব লাগিব নেক্সট আৰু কি পালো 1 কেজি weight ইজ ইকুৱেল টু কি পালো 9.8 নিউটন আৰু 1 গ্ৰামস f ইজ ইকুৱেল টু কিমান 989 বুলি পালো এই বস্তুখিনি আজি যেটোখিনি ক্লাছত আলোচনা কৰিলো এই গুটেখিনি বস্তু আমি আজি ক্লাছত এইখিনি বস্তুৰ ওপৰত ডিসকাস কৰিলো আৰু তোমালোকে আছে কি এইখিনি বস্তু বুজি পাইছা
ওকে সেইখিনি বস্তুৱে আমি আজি আলোচনা কৰিলোঁ ওকে এইখিনি আজি নিউটনছ লজ অফ মোশ্যনৰ ওপৰত আজি আমি কি টপিক আলোচনা কৰিলোঁ নিউটন ফাৰ্ষ্ট ল ইনাৰ্চিয়া আৰু নিউটন ছেকেণ্ড ল এইখিনি ভালকৈ মন দিয়া আজিলৈ এইখিনিতে ৰাখিছোঁ কাইলৈ নেক্সট ক্লাছত আমি ইয়াৰ থাৰ্ড লটো ডিছকাছ কৰিম থেংক ইউ